নমস্কাৰ পুনৰবাৰ আপোনালোকক আন্তৰিক স্বাগতম জনাইছো আমাৰ উৎপল ডেকা ইউটিউব চেনেলত পঞ্চায়ত আৰু কৃষি বিভাগৰ 3500 grade 3-4 পদৰ অনলাইন আপোনালোকে এই ভিডিঅ'ত সকলো গম পাব দুয়োটা বিভাগৰ এক্সাম এটাই হ'বনে নে প্ৰশ্নকাকতৰ ভাষা কেৱল ইংৰাজী মাধ্যমতহে থাকিব অসমীয়াত নাথাকে নে অসমীয়াটো আপোনালোকে পাব গম পাব এই ভিডিঅ'তে আনহাতে 8 পাছ 10 পাছ 12 পাছ আৰু BA কাৰ বাবে কিমান পদ অৰ্থাৎ ডিগ্ৰী পোষ্ট কিমান থাকিব বা 12 পাছৰ বাবে grade 3 পোষ্ট কিমান থাকিব বা grade 4 পদ কিমান থাকিব এই সকলোখিনি এক্সাম হ'বই ফ্ৰেণ্ডসকল সোনকালে গতিকে চিলেবাছ কি আছে চিলেবাছ কি চাব আপোনালোকে কি পঢ়িব তো ফ্ৰেণ্ডসকল যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে এতিয়ালৈ আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ এই মুহূৰ্ততে আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি লওক আৰু যিটো বেল আইকন আছে নটিফিকেশ্যন বুটন সেইটো প্ৰেছ কৰি ল'ব তেতিয়া কি হ'ব মই ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন পাব ফ্ৰেণ্ডসকল ইতিমধ্যে আপোনালোকে মোৰ আগৰ ভিডিঅ'ৰ পৰা গম পাইছে যে কৃষি বিভাগে 2500 অৰ্থাৎ প্ৰায় 2499 ভেকেঞ্চি মুকলি কৰিব য'ত আপোনালোকে এপ্লাই অনলাইন যোগে কৰিব লাগিব এক্সাম মুডটো অফলাইন অৰ্থাৎ OMR বেছড এক্সাম হ'ব ডাইৰেক্ট নিযুক্তি যেনেদৰে grade 3-4 এক্সাম হৈছিলে তেনেদৰে আৰু পোষ্টৰ নেম এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট হ'ব অৰ্থাৎ 12 কোৱালিফিকেশ্যনৰ বাবে এই 2499 পদ কৃষি বিভাগৰ কেৱল 12 কোৱালিফিকেশ্যনৰ বাবেহে হ'ব কাৰণ ফ্ৰেণ্ডসকল এই 2499টা যি এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট এই সকলোখিনি পদ grade 3 হ'ব 12-ৰ বাবে হ'ব আৰ্ট ছায়েন্স কমাৰ্চৰ কথা নাই ছায়েন্সৰ সকলে কিন্তু বেছিকৈ প্ৰিফাৰেঞ্চ পাব তো আপোনালোকে পঞ্চায়ত কৃষি বা DME 2008 পদৰ আহি থকা grade 3-4 এক্সামৰ বাবে পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা PDF যিসমূহ PDFৰ পৰা ডাইৰেক্ট নিযুক্তি বা DHS এক্সামতো যথেষ্ট কমন পৰিছিলে লোৱাসকলে নিজেই কৈ থাকে তো আপোনালোকে সেই PDF মোৰ পৰা ল'ব পাৰিব 8473859389 এই হোৱাটছআপ নম্বৰত জিপে' ফোনপে' পে'টিএম আছে আপোনালোকে হোৱাটছআপত মেছেজ কৰি পে' কৰি স্ক্ৰীনশ্বট দি হোৱাটছআপতে ল'ব পাৰিব ফ্ৰেণ্ডসকল আনহাতে ফ্ৰেণ্ডসকল ইতিমধ্যে মই আপোনালোকক আগৰ ভিডিঅ'ত জনাইছোঁ পঞ্চায়ত অৰ্থাৎ PNRD বিভাগেও 1000 নতুনকৈ grade 3-4 পদ মুকলি কৰিব য'ত আপোনালোকে এপ্লাই অনলাইন যোগে কৰিব লাগিব এক্সামটো অফলাইনেই হ'ব কিন্তু পঞ্চায়তৰ এই 1000 পদ grade 3-4 দুয়োটা ভাগত ভাগ কৰা থাকিব grade 4 পোষ্টখিনিত 8-ৰ পৰা 12-ৰ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব 1000ৰ ভিতৰত প্ৰায় 700 পোষ্ট পঞ্চায়তৰ grade 4 হ'ব ফ্ৰেণ্ডসকল আৰু বাকী 300 পোষ্ট কি হ'ব grade 3 হ'ব তাৰে 120টামান পোষ্ট ফ্ৰেণ্ডসকল 12-ৰ বাবে থাকিব বাকীখিনি পোষ্ট কি হ'ব গ্ৰেজুৱেট অৰ্থাৎ ডিগ্ৰীধাৰীসকলৰ বাবে থাকিব তো ইতিমধ্যে মই আপোনালোকক জনাইছোঁৱেই এই সকলো এক্সামৰ বাবে আহি থকা পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন PDF আপোনালোকে মোৰ পৰা ক্ৰয় কৰি ল'ব পাৰিব হোৱাটছআপ নম্বৰটো ইয়াতে ডিছপ্লেত দেখুৱাই থোৱা আছে এতিয়া নেক্সট কথা হ'ল ফ্ৰেণ্ডসকল দুয়োটা বিভাগৰে এক্সাম এটাই হ'ব নেকি তো ফ্ৰেণ্ডসকল দুয়োটা বিভাগৰে এক্সাম এটাই হ'ব কাৰণ যিহেতু প্ৰায় 22765টা পোষ্টৰ ফ্ৰেণ্ডসকল কম্বাইন এক্সাম হ'ব কিন্তু এক্সাম যদিও এটাই হ'ব দুটা ভাগত হ'ব grade 3-ৰ এটা কম্বাইন এক্সাম হ'ব আনহাতে grade 4-ৰ বেলেগ এটা কম্বাইন এক্সাম হ'ব খালি স্বাস্থ্য বিভাগ পুলিচ এইখিনি পদৰ ফ্ৰেণ্ডসকল বেলেগকৈ এক্সাম হ'ব বাকী সকলো grade 3-4 পদৰ কম্বাইন এক্সাম হ'ব আনহাতে গুৰুত্বপূৰ্ণ পইণ্টটো হ'ল আপোনালোকে প্ৰশ্নকাকতৰ ভাষা অসমীয়াতে পাব ইংৰাজীও থাকিব অসমীয়াও থাকিব ফ্ৰেণ্ডসকল বাকী বড়ো মিডিয়ামসকলৰ বাবে বড়োও থাকিব বেংগলী মিডিয়ামসকলৰ বাবে বেংগলীও থাকিব আৰু যিহেতু মই আপোনালোকক কৈছোঁ এক্সাম হ'বই গতিকে আপোনালোকে চিলেবাছ কি চাব চিলেবাছ বুলি ক'লে আপোনালোকে ডাইৰেক্ট নিযুক্তিৰ সময়ত যেনেদৰে পঢ়িছিলে ঠিক তেনেদৰে পঢ়িলেই হ'ব ইংৰাজী পঢ়িব লাগিব মেথছ পঢ়িব লাগিব ছায়েন্স পঢ়িব লাগিব জিকে জিকেত কেইবাটাও ভাগ থাকে যিখিনি ভাগৰ PDF আপোনালোকে মোৰ পৰা ক্ৰয় কৰি ল'ব পাৰিব আনহাতে ৰিজনিঙো PDF আপোনালোকে মোৰ তাতে পাব ছায়েন্সৰো পাবই ফ্ৰেণ্ডসকল মেথছ আৰু ইংলিছ গ্ৰামাৰৰ PDF এই সপ্তাহতে অৰ্থাৎ জুন মাহত মুকলি হ'ব ফ্ৰেণ্ডসকল জুন মাহৰ ফাৰ্ষ্ট উইকতে আপোনালোকে তেতিয়া ল'ব পাৰিব তো ফ্ৰেণ্ডসকল PNRD আৰু কৃষি বিভাগৰ এই 3500 grade 3-4 পদৰ এপ্লাই জুনত আৰম্ভ হ'ব যিহেতু জুনতে অফিচিয়েল এডভাৰ্টাইজমেণ্টো মুকলি হ'ব প্ৰতিটো আপডেট আপোনালোকে সময়মতে পাই থাকিবলৈ আমাৰ চেনেলটি যদি ছাবস্ক্রাইব কৰাতে ছাবস্ক্রাইব কৰি লওক আৰু আপোনাৰ ফ্ৰেণ্ডজৰ সৈতেও ভিডিঅ'টি শ্বেয়াৰ কৰিব ধন্যবাদ